প্লিজ আপনালোকে আমার চ্যানেলটো সাবস্ক্রাইব করে দিব। আমার জীবনটো যেদরে আমি আয়োজন করে লৈছো ভাবিলে বা শুনিলে আচরিত লাগবে আপনার, কেন বিয়া হওয়ার পাছত শাহু শহুর যে কষ্ট, যে যন্ত্রণা সেইটো ভুগি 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 তিনিমাহ থাকিল, মাত্র তিনিমাহ। তিনিমাহৰ পিছত জীবন যাত্রাব কিবা ধরনে যাবলে লৈছে, সেই হেতুকে মানুষজন কেরালালে গুছি গল। কেরালালে যাওয়ার পিছত মোকো আহি লৈ গল। লৈ যোৱাৰ পিছত আমি থাকিলো নমাহ। থাকি আহি নমাহ থাকিলো, নমাহ থাকোতে মোৰ চকুত চিচা সোমাই গৈছিলে, চকু অপারেশন করলো। চকু অপারেশন করার পিছত তাত আকৌ মোৰ বেমাৰ হল, বহু বেয়াকৈ ডাঙৰ বেমাৰ হল। সেই কাৰণে মই গুছি আহিব লগা হল কেৰালাৰ পৰা। আহি দদাই ঘৰত থাকিলো, তাৰপিছত মা ঘৰত থাকিলো, বা ঘৰত থাকিলো। এনেকে থাকি থাকি তাৰপৰা মানুহজনে মোক থৈ গল। আহিয়ে কেৰালাৰ পৰা আহিয়ে মাটি কিনিলো, 4 বিঘা মাটি কিনিলো। যিকেইটা পইচা গোটাই আনিছিলো সেই পইচাকেইটা মাটি কিনিলো। আহি কিনে মাটি 4 বিঘা কিনিলো। কিনি কিনে মানুষজনে দদায়েতৰ ঘৰত থৈ কিনে মোক আকৌ গুচি গল। তাৰপিছত দদাই খুৰীৰ লগত বহুদিন থাকিলো, বহুদিন থাকিলো, বহুত মৰম চেনেহ সিহঁতে আমাক থলে। শাহু শহুৰে যিটো কষ্ট দিছিলে সেই কষ্ট আমি ভুগি ভুগি তাৰপৰা দদায়েৰ লগত থাকিলো। আমাৰ দদাই খুৰী বহুত বেছি ভাল, আমাৰ জীৱনত বহুত বেছি সহায় কৰি থৈছে। যি আমাৰ খাবলৈ কষ্ট হৈছিলে তো খোৱা বোৱাখিনি দদায়ে সব আমাক কৰি দিছিলে, আমি সেইখিনি কেতিয়াও পাহৰি নাযাওঁ। তো যিটো মাতৃপিতৃয়ে কৰিব লাগিছিলে সেইখিনি আমাৰ দদায়ে আৰু আমাৰ খুৰীয়ে কৰি থৈছে আমাৰ লগত। তো জীৱনটো এনেকুৱাই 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 এনেকুৱাই। কেৰালাত থাকোঁতে ভাবিছিলো কেতিয়া নিজা এখন ঘৰ হব। তো নিজা ঘৰ এখন হল। খুৰীহঁতৰ ঘৰত থাকোঁতেও ভাবিছিলো নিজে যে ঘৰ এখন বনাব পাৰিম কেতিয়াবা, কেতিয়া আমাৰনো ঘৰ এখন হব। তো লাহে লাহে বাঁহেৰে ঘৰ এটা বনালো। ঘৰটো বনোৱাৰ পিছতে ল'ৰা এটা, ল'ৰাটো হল, ল'ৰাটো জীৱনলৈ আহিলে, আমাৰ জীৱনলৈ ল'ৰা এটা আহিলে। তো ল'ৰাটি হোৱাৰ পাছত, ল'ৰাটি ডাঙৰ হোৱাৰ পাছত এতিয়া আকৌ বাঁহৰ ঘৰটো ভাঙি কিনে এতিয়া পকাৰে ঘৰ বনাব চেষ্টা কৰিছো। তো জীৱনটো অকণমান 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 অকণমানকে আগবাঢ়ি গৈ আছো অকণমান অকণমান দিশত। তো এতিয়া ইউটিউব চেনেল এটা খুলিছো। তো বহুত কষ্ট কৰো ঘৰত, বহুত কষ্টৰ ফলত আজি ইমানখিনিত উপনীত হৈছো। তো ইউটিউব চেনেল এটা খুলিছো, তাত আপোনালোকৰ সহায় আৰু আপোনালোকৰ মৰম লাগে, আপোনালোকে নিশ্চয় দিব। আজি নাই পৰা দিবলে, তো দুদিনমান দেৰিকৈ হলেও দিব, মই আশাবাদী। আৰু জীৱনটো আশাৰে আমাৰ পাৰ হৈ গৈছে, কিয়নো বহুত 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 কষ্টত জীৱনটো এখোজ দুখোজ এখোজ দুখোজ আগবাঢ়িছে। মাহঁতৰ ঘৰৰ পৰা গৰু দুজনী, গৰু এজনী ছাগলী দুজনী দিছিলে, যি দুজনী ছাগলীয়ে মোৰ ইমান সোনকালে 25-30টা ছাগলী হল। তো ছাগলী গৰু বিক্ৰী কৰিয়ে মই বহুত বেছি পইচা পালো। গৰু এজনীও দিছিলে, গৰুজনীও 5টা পোৱালি দিলে। তো মানুহৰ এদিন দুদিন তিনিদিন কৰি কৰি জীৱনটো আহি গৈ আছে, আহি আছে, গৈ আছে মানুহৰ জীৱনবিলাক। তো আমাৰো আগবাঢ়ি আছে জীৱনটোত, বহুত বহুত আগলৈ গৈও আছো। তো আপোনালোকে প্লিজ মোক অকণমান সহায় কৰক, মোক নহয় মানুহজনক, আমাক সহায় কৰক। তো আপোনালোকে অকণমান সহায় কৰিলে আমি বহুত দূৰ আগবাঢ়ি যাম জীৱনটো। যিদৰে আমি জীৱনবোৰত ঘাত প্ৰতিঘাত বহুত বেছি পাৰ কৰি গৈছো, তো আপোনালোকে অকণমান সহায় কৰিলে সেই ঘাত প্ৰতিঘাতবোৰ দূৰ হ'ব। এতিয়া ল'ৰাটো এতিয়া এনেকুৱা হয়, মানুহজন বাহিৰলৈ যাব নোৱাৰে। বেছিদিন নাই হোৱা, বহাগত আহিছে, এইটো বছৰ বহাগত আহিছে, এতিয়া যাওঁ বুলি যাব নোৱাৰে। ল'ৰাটোৰ স্কুল আছে, তো ল'ৰাটো প্ৰাইভেট স্কুলত লগাইছো। আমাৰ ওচৰত মানে অকণমান দূৰ, মোৰ সদায় চাইকেলত অহা যোৱা কৰিবলৈ কষ্ট হয়, মই বেছি চাইকেল চলাব নোৱাৰো, বহুত গা বিষায় মোৰ। তো মানুহজনে সেইকাৰণে মোক এৰি থৈ যাবও নোৱাৰে। ল'ৰাটো কষ্ট, ৰাতিপুৱা শুই উঠি 8 বজাৰ আগে আগে ল'ৰাক খুৱাই বোৱাই গা পা ধুৱাইও স্কুল পঠিয়াই দিব লাগে। তো অকলে মোৰ ইমানখিনি সম্ভৱে নহয়, কাৰণ বহুত কষ্ট হৈ যায়। পৰাটো পাৰিম, কিন্তু ছাগলী, গৰু, মানুহ, ঘৰৰ কাম বন আকৌ নিজে বনাই মেলি ল'ৰাক খুৱাই বৈ থৈ আহিও মই আকৌ 11 বাজিল কি নেবাজিল আকৌ ঘৰৰ পৰা ওলাই যাব লাগিব 12 বজাত, ল'ৰা ছুটি দিয়ে। তো সম্ভৱ নহয়। তো সেইকাৰণে মানুহজনে মোক এৰি থৈ যাব নোৱাৰে। সেইকাৰণে জীৱনটো বহুত ভাবি চিন্তি মই ইউটিউব চেনেলটো মানুহজনে কেতিয়াবাই খুলি থৈছিলে। তো খোলা 2 বছৰ হৈ গল, কিন্তু
ইউজ করা নাছিল, কিদরে ব্যবহার করে তাক জানা নাছিল। তো এতিয়া ভাবিলো যে ঘর যেবিলা কাম করু মই বা কিদরে করু সেইখিনিকে যদি এতিয়া মই এনে বনাই থও জীবনটোৰ সাবস্ক্রাইব হলেও নহলেও আপনাদের সহায় করে নকরে সেটা আপনাদের জানে, কিন্তু এই যুর মুহূর্ত সেইবোৰ মুহূর্ত যেন থাকি যায় সেই কারণে মই ইউটিউবত ভিডিও বনাবলে ধরলো। তো আমার ঘরলে বাইদেউ আহিছে, তো মাজু বাইদেউজনী আহিছে, তো তার কারণে ভাত আনিব লাগিব, সেই কারণে আজি জুইতে বনাম সব, আপনাদের চাই থাকো। হ্যালো সকলকে নমস্কার, মই দেবলতা, আজি মোৰ আকৌ এটি নতুন ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। লৰাটো 12 বজাত স্কুল ছুটি হয় বা ক্লাছ নাৰ্চাৰীত, তাৰ আহি পাবৰ সময় হ'ল, এতিয়া ভাতকেইটা ৰান্ধিম। আজি গেছত নাৰান্ধো, আজি জুইত ৰান্ধিম, বতৰটো ডাৱৰীয়া আছে, ইমান গৰম বেছি নাই। কি বনাম, কেনেকৈ বনাম, কেনেকৈ আমি গাঁৱত বনাওঁ ভাত, তো আজি সব আপোনালোকক দেখাম। আহক জুইকুৰা জ্বলাই লওঁ, চাউল চাফা কৰিবও আছে, চাউল চাফা কৰি থোৱা নাই, তো আহক। এইটো ইয়াতে জুই জ্বলাম, তলতিনে জ্বলাইছো, কি কয় বোলে বিস্কুটৰ পেকেট চেকেট যিবিলাক অনা হয় বিস্কুট চিস্কুট, তো সেইবিলাকে জ্বলাই দিম জুইকুৰা, খৰি ভাত বনাম। তো এয়া চাউল আনিলো জাৰি লবলে, তো চাউলকেইটা জাৰা নাই, জাৰি মেলি চাফা কৰি লওঁ, মিলৰ পৰা যেনেকে আনি থোৱা আছে তেনেকে আছে, জাৰি লম চাউল, জাৰি মেলি ধানকেইটা বাচিব লাগিব। হৈ গল ধান চাউল কেইটা চাফা কৰি, চাউল কেইটা ইয়াত থৈ লৈছো, তো ভাত কেইটা হেৰি কৰিলো, বহাই দিলো চাউল কেইটা, ভাত কেইটা হৈ আছে জুইত। তো এতিয়া মই আহিছো কচু নিবলে, এয়া কচু, কচুখিনি খান্দি কিনে এনেকে থোৱা হৈছে, এয়া চাওক আমাৰ ঘৰৰ ফুল কিমান ধুনীয়াকে ফুলি আছে। তো কচুখিনি কাটি লম, এতিয়া কচু কটা হৈ গল, ঔটেঙা আৰু কচু জোল বনাম। ল'ৰাটো আহিলে স্কুলৰ পৰা, কিমান দাম, কিমান দাম হৈছে যে, হৈ গল ঔটেঙাটো কটাই, অপা অপা পানী অকণ আনি দিয়াচোন, কেলে এখন প্লেট আনিলা, পেণ্ট পিন্ধালে কেনেকে থাকিব নাপায় নহয়, চুচুটি ওলাই আছে দেখি পাব লোকে। কেৰাহী পাতি লৈছো, পাতি কিনে ঔটেঙা কচু কাটি থোৱা আছে দি লৈছো, সিহঁতক বইল কৰিম যে, এয়া উতলি আছে সিজিলে আৰু, তো এতিয়া কলডিলটো বইল কৰিম, বাই নিৰামিষ তেতিয়া একো নাখায়, সেইকাৰণে কলডিল কিবা কিবি চাটনি বনাই দিম, কুন্দুলি কেইটামান আছে কুন্দুলিকেইটা বইল কৰি দিওঁ, বইল কৰি কিনে পিটিকা বনাই ল'ব, ভাতকেৰেলা কুন্দুলি দি দিম বইল কৰি, এতিয়া মই বাৰীৰ পৰা শাক চিঙি আনিলো, দাংবডি লেচেমা চিঙি আনিলো, ভেন্দি দুটামান চিঙি আনিলো, চব্জি বনাবলৈ, চব্জিখিনি কাটি লওঁ, সোনকালে ভাজি ল'ব সময় বহুত হৈ গৈছে, কাটি মেলি ৰেডি হৈ গ'ল, এতিয়া কেৰাহীটো পাতি এইখিনি সিজি গ'ল, চাটনি বনোৱা যিটো পিটিকা বনাম কৈছিলো, তো এইখিনি নমাই লওঁ, এতিয়া সিজি গ'ল ধুনীয়াকে,
ঔটেঙা খুতুৰা আৰু কচু বইল বইল আৰু এইখিনি কুন্দুলি কলডিল ভাত কেৰেলা আৰু পিটিকা পিটিকা আৰু এইখিনি অকল বেঙেনা পিটিকা বেঙেনা পিটিকা যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাই আছে সকলোৱে ছাবস্ক্রাইব কৰি দিবলৈ পাহৰি নাযাব।